ৰাতিপুৱা মই 4:30 বজাত উঠিছোঁ। উঠি মোৰ ডুগিটো লৈ মই পিছফালৰ দৰ্জা খুলি মই বাহিৰলৈ গৈছোঁ আৰু ঘৰৰ যিখন দৰ্জা সেইখন মই ভিতৰ বাহিৰৰ ফালৰ পৰা লক কৰি গৈছোঁ। তাৰপিছত আধা ঘণ্টামান ধৰি মই বাহিৰত আছোঁ ডুগিটো লৈ। আধা ঘণ্টা পিছত মই 5টা বজাত ঘৰ সোমাইছোঁ। এতিয়া দৰ্জাখন আগৰ নিচিনাই আছে, মোৰ যিটো খেয়াল মানে আগৰ নিচিনাই বন্ধ হৈ আছে। দৰ্জা খুলি মই সোমাইছোঁ বাহিৰৰ পৰা। তাৰপিছত মিছেছত তাৰ আগতেই উঠিছে, উঠি তেওঁলোকে বাহিৰত গৈছে আৰু মই মোৰ কিবা আৰ্জেণ্ট লিখা এটা আছিল, মই লিখা মেলাখিনি কৰি মই ঠিক 6টামান বজাত মই মোৰ মোবাইলটো প্ৰয়োজন হৈছে, মই চাৰ্জত দি থৈ গৈছিলোঁ, মোবাইলটো প্ৰয়োজন হৈছে, মোবাইলটো মই বিচাৰি পোৱা নাই। মোবাইলটো বিচাৰি গৈ মই মিছেছৰ মোবাইলটো বিচাৰিছোঁ, মিছেছৰ মোবাইলটো নাই। তাৰপিছত মোৰ অফিচিয়েল যিখন অফিচত যিখন বেগ নিওঁ সেই বেগখন বিচাৰিছোঁ, বেগখন নাই। তাৰপিছত মিছেছৰ পাৰ্চখন নাই। এই গোটেইবিলাক মই তেতিয়া গম পাইছোঁ যে চুৰ সোমাইছোঁ। আমি গোটেইবিলাক উঠি আমি বাহিৰত ক'ত কি আছে চাইছোঁ, পুলিচক খবৰ দিছোঁ। অলপ দূৰ গৈ মই আমাৰ ঘৰৰ কেম্পাছৰ ভিতৰতে এটা পুৰণি নামঘৰ এটা আছে, এই নামঘৰটোৰ ছাইডত মই মোৰ বেগ পৰি বস্তুবিলাক পাইছোঁ, মানে বেগ চেগখিনি গোটেইখিনি পাইছোঁ। মোবাইলৰ চিম কাৰ্ড দুখন আছে তাত, মোবাইলৰ কভাৰ দুখন আছে, তাৰপিছত মোৰ ATM কাৰ্ড, তাৰপিছত বেংকৰ পাছবুক, তাৰপিছত মোৰ কাৰ্ডবিলাক আছে, DRPR কাৰ্ড, তাৰপিছত গুৱাহাটী প্ৰেছ ক্লাবৰ কাৰ্ড, গোটেইখিনি পেলাই থৈ গৈছে। কিন্তু মই তাত অন্য বস্তু একো তেওঁ হৰফৰ কৰা নাই। কিন্তু এটা কথা মই মানে বিশেষকৈ ভয় খাইছোঁ যে মোৰ ছোৱালী আৰু মিছেছ বিছনাত শুই আছে। ছোৱালী আৰু মিছেছ বিছনাত শুই থাকোঁতে গাৰু তলৰ পৰা তেওঁলোকে মিছেছৰ মোবাইলটো লৈ গৈছে আৰু এটা ঘৰ পাৰ হৈ এটা ৰুম পাৰ হৈ মোৰ বিছনাৰ কাষৰ পৰা চাৰ্জত থকা মোবাইলটো লৈ গৈছে। সেইটো আমি অসুৰক্ষিত বুলি ভাবিছোঁ। আৰু এনেধৰণৰ ঘটনা মোৰ ইয়াত আজি 4 বাৰমান হ'ল, মোৰ যোৱা 5-6 বছৰত মোৰ 4 বাৰমান ঘৰত চুৰ সোমাইছে। কিন্তু সেই ডগিটো ৰখাৰ পিছত মানে চুৰ অলপ কম হৈছিল, কিন্তু এতিয়া ঘপককৈ আজি মানে এটা সুবিধা পালে। আজি 1 সপ্তাহ আগতে যোৱা 7 তাৰিখে মোৰ ঘৰৰ ওচৰৰ মানুহ এঘৰৰ প্ৰাতৃভৱনৰ কাৰণে ওলাই আহিছিল ল'ৰা এজন ৰণধীৰ দাসগুপ্ত বুলি, তেওঁৰ গলৰ চেইনডাল সোণৰ চেইনডাল থাপ মাৰি দুজন স্কুটিত অহা দুজন এই লৈ গৈছে, দুজন বাইকাৰ্ছে লৈ গৈছে। সেই তাৰো আমি পুলিচক খবৰ দিলোঁ, কিন্তু পুলিচে CCTVৰ ফটো পৰ্যন্ত দিলোঁ, কিন্তু তেওঁলোকে কোনো এই কৰিব পৰা নাই। ৰাতিপুৱা মই 4:30 বজাত উঠিছোঁ। উঠি মোৰ ডুগিটো লৈ মই পিছফালৰ দৰ্জা খুলি মই বাহিৰলৈ গৈছোঁ আৰু ঘৰৰ যিখন দৰ্জা সেইখন মই ভিতৰ বাহিৰৰ ফালৰ পৰা লক কৰি গৈছোঁ। তাৰপিছত আধা ঘণ্টামান ধৰি মই বাহিৰত আছোঁ ডগিটো লৈ। আধা ঘণ্টা পিছত মই 5টা বজাত ঘৰ সোমাইছোঁ। এতিয়া দৰ্জাখন আগৰ নিচিনাই আছে, মোৰ যিটো খেয়াল মানে আগৰ নিচিনাই বন্ধ হৈ আছে। দৰ্জা খুলি মই সোমাইছোঁ বাহিৰৰ পৰা। তাৰপিছত মিছেছত তাৰ আগতেই উঠিছে, উঠি তেওঁলোকে বাহিৰত গৈছে আৰু মই মোৰ কিবা আৰ্জেণ্ট লিখা এটা আছিল, মই লিখা মেলাখিনি কৰি মই ঠিক 6টামান বজাত মই মোৰ মোবাইলটো প্ৰয়োজন হৈছে, মই চাৰ্জত দি থৈ গৈছিলোঁ, মোবাইলটো প্ৰয়োজন হৈছে, মোবাইলটো মই বিচাৰি পোৱা নাই। মোবাইলটো বিচাৰি গৈ মই মিছেছৰ মোবাইলটো বিচাৰিছোঁ, মিছেছৰ মোবাইলটো নাই। তাৰপিছত মোৰ অফিচিয়েল যিখন অফিচত যিখন বেগ নিওঁ সেই বেগখন বিচাৰিছোঁ, বেগখন নাই। তাৰপিছত মিছেছৰ পাৰ্চখন নাই। এই গোটেইবিলাক মই তেতিয়া গম পাইছোঁ যে চুৰ সোমাইছোঁ। আমি গোটেইবিলাক উঠি আমি বাহিৰত ক'ত কি আছে চাইছোঁ, পুলিচক খবৰ দিছোঁ। অলপ দূৰ গৈ মই আমাৰ ঘৰৰ কেম্পাছৰ ভিতৰতে এটা পুৰণি নামঘৰ এটা আছে, এই নামঘৰটোৰ ছাইডত মই মোৰ বেগ পৰি বস্তুবিলাক পাইছোঁ, মানে বেগ চেগখিনি গোটেইখিনি পাইছোঁ। মোবাইলৰ চিম কাৰ্ড দুখন আছে তাত, মোবাইলৰ কভাৰ দুখন আছে, তাৰপিছত মোৰ ATM কাৰ্ড, তাৰপিছত বেংকৰ পাছবুক, তাৰপিছত মোৰ কাৰ্ডবিলাক আছে, DRPR কাৰ্ড, তাৰপিছত গুৱাহাটী প্ৰেছ ক্লাবৰ কাৰ্ড, গোটেইখিনি পেলাই থৈ গৈছে। কিন্তু মই তাত অন্য বস্তু একো তেওঁ হৰফৰ কৰা নাই। কিন্তু এটা কথা মই মানে বিশেষকৈ ভয় খাইছোঁ যে মোৰ ছোৱালী আৰু মিছেছ বিছনাত শুই আছে। ছোৱালী আৰু মিছেছ বিছনাত শুই থাকোঁতে গাৰু তলৰ পৰা তেওঁলোকে মিছেছৰ মোবাইলটো লৈ গৈছে
আৰু এটা এটা ঘৰ পাৰ এটা ৰুম পাৰ হৈ মোৰ বিছনাৰ কাষৰ পৰা চাৰ্জত থকা মোবাইলটো লৈ গৈছে। সেইটো আমি অসুৰক্ষিত বুলি ভাবিছোঁ। আৰু এনেধৰণৰ ঘটনা মোৰ ইয়াত আজি চাৰিবাৰমান হ'ল। মোৰ যোৱা পাঁচ ছয় বছৰত মোৰ চাৰিবাৰমান ঘৰত চুৰ সোমাইছে। কিন্তু সেই ডগীটো ৰখাৰ পিছত মানে চুৰ অলপ কম হৈছিল। কিন্তু এতিয়া ঘপককৈ আজি মানে এটা সুবিধা পালে। আজি এসপ্তাহ আগতে যোৱা 7 তাৰিখে মোৰ ঘৰৰ ওচৰৰ মানুহ এঘৰৰ প্ৰাতৃভৱনৰ কাৰণে ওলাই আহিছিল ল'ৰা এজন ৰণধীৰ দাসগুপ্ত বুলি। তেওঁৰ গলৰ চেইনডাল, সোণৰ চেইনডাল থাপ মাৰি দুজন স্কুটিত অহা দুজন এই লৈ গৈছে, দুজন বাইকাৰ্ছে লৈ গৈছে। সেই তাৰো আমি পুলিচক খবৰ দিলোঁ, কিন্তু পুলিচে চি চি টিভিৰ ফটো পৰ্যন্ত দিলোঁ, কিন্তু তেওঁলোকে কোনো এই কৰিব পৰা নাই।